এটা কথা কৈছোঁ কিন্তু মই পাগলা আছিলোঁ না না এই মানুহ ভাল কৰা মিস্ত্ৰীটো পাগলা আছিল তুই পাগলা কি কোৱা অঁ পিছে হ'লে সি কেঁচা মাংসৰ টাপলাত কিয় বিজি দিছিল তোক মই কেনেকে বুজাম বুজিলিতো তই নুবুজবে আচ্ছা তোৰ কথাটো ইমান ল সেই ডাক্তৰটোৱে পাগলা আছিল সিটোৱে মই তোৰ মুখৰ বে শুনিব বিচাৰিছিলোঁ তোক আচলতে ভগৱানে মাথাত মালে নিদিলাক কি নোকোৱা ঐ মোৰচোন ঠিকে আছে তোৰ সমানেচোন মোৰ মাথাটো তোৰ মাথাৰ ভিতৰত একো নাই তই কেংকে গম পালি কিবা খুলি চাব পৰা বস্তু আছে নেকি তোৰ কাণ্ড কাৰখানতে গম পাই তোৰ মাথাটোত যে খালি আছে মই আজিহে গম পালোঁ সেইকাৰণে মোৰ মাথাটো পাতলা পাতলা লাগে তোৰ কাৰণে জ্বালাটো আমি খাব লাগে মাথাত মাল সোমাব পৰা কিবা উপায় আছে নেকি অলপ সিফালে যাচোন উপায় এটা আছে এটা শাক আছে সেই শাকটো খালে ব্ৰেইনটো বাঢ়ে নামটো হ'ল ব্ৰাহ্মী শাক ব্ৰাহ্মী শাক ব্ৰাহ্মী শাক এইটো খালে তোৰ মগুজুটো ঠিক হ'ব সেনেহেন গোঠা দেচোন আজিয়ে খাম মই আজি বিচাৰাম ক'ত পাই এইটো আমাৰ বাৰীতে আছে বিচাৰিলে পাবি বুজি পাইছা হ'ব দে মই যাওঁ ৰ কি শাক গুল্লা মোৰ মাথাত এনেকৈ মাল সোমাই ল'ম মই জিলাপি কি বুল্লা মামী শাক ক'তনো থাকে এইটো শাক বা অলপ দামী শাকটো অলপ ভিতৰত সোমাই থাকে নেকি মামী শাক ঘৰতে হয় আমাৰ ঘৰতো হব নাই আমাৰ ঘৰৰ ব্ৰাহ্মী শাক বেংকৰাটো মই সেইটো বস্তু খাই মাথাত মাল ভৰামে সেইটোৰে সখী নৈবিলাক কথা কিয় ক'ব লাগে তোৰ মাথা ঠিকে আছে দেখোন এতিয়া আকৌ খাব নালাগে এইগিলা তই গুলিয়ে হ'ব না সুখী গম পাইছে মোৰ মাথাত যে মাল নোহোৱা হৈছে এইটো মই খামে তয়ো মাথা হেক কৰি দিবি নিজেতো পাগলাই আমাকো পাগলা কৰিবি তই ক'তনো পাগলা কৰিলোগে তনক ইমাননো কিয় মিছা কথা কোৱা ঐ দে তই বিচাৰি থাক তোৰ ব্ৰাহ্মী শাক মই যাং এতিয়া তোকনোকে ধৰি ৰাখিছে যা হে তেৰে যা বিচাৰ ব্ৰাহ্মী শাক আমি হাক খাই মগজ ঠিক কৰিব নালাগে বেংকৰাত চালাক হবাইছে সি খামে মই যা ঐ মামী শাক ক'ত আছা ঐ মামী শাক ক'ত আছা মা কচোন মামী শাকে কামোৰলা নেকি শুকান মাছে ভুলে ৰান্ধি মাজে কি কৰা ঐ দেখোন দেখা পাং নহয় মই